দলৰ শৃংখলাবদ্ধতা ৰক্ষাৰ ক্ষেত্ৰত যিটো লক্ষ্মণ ৰেখা, সেই লক্ষ্মণ ৰেখা অতিক্ৰম কৰা যিকোনো ব্যক্তি, যিকোনো পৰ্যায়ৰ, কোনোবা ডাঙৰ নেতা হ'ব পাৰে, কোনোবা সৰু হ'ব পাৰে, কোনো কাৰণতে তেওঁলোকক ক্ষমা কৰি দিয়া নহ'ব। যিখিনি মন্তব্য আমি প্ৰথমবাৰৰ কাৰণে যিসকলৰ মন্তব্যক লৈ দল সন্তুষ্ট নহয় তেওঁলোকক জনাই দিয়া হৈছে যে এই ধৰণৰ মন্তব্যৰ পৰা অতি শীঘ্ৰে বিৰত থাকিব লাগে। আজি মই এই আনুষ্ঠানিকভাৱে এই কথা ঘোষণা কৰিছোঁ যে দলৰ শৃংখলা ৰক্ষাৰ স্বাৰ্থত বহু লক্ষ্মণ বৰ্জন হ'ব পাৰে। আমাৰ কংগ্ৰেছ দলৰ ইতিহাস বহুতে নাজানে। 83 চনৰ পৰা 89 চনৰ ভিতৰত প্ৰায় 800 কংগ্ৰেছৰ নেতা কৰ্মীক হত্যা কৰা হৈছিলে। দৈনিক এজনকে কংগ্ৰেছ মানুহক গুলিবিদ্ধ কৰা হৈছিলে। তাৰপাছত 91 চনত আমি ক্ষমতালৈ ঘূৰি আহিছিলোঁ। আজি মই আপোনালোকক কৈ থৈ গ'লোঁ এই লোকসভা নিৰ্বাচনত আমি বিজেপিয়ে যি চিঞৰবাখৰ কৰি আছে আমি সেই চিঞৰবাখৰ নকৰিব পাৰোঁ, কিন্তু আমি বিজেপিৰ যিটো ভোট টোটেল ভোট হ'ব তাতকৈ আমি বেছি ভোট পাবলৈ গৈ আছোঁ। টোটেল যিটো বিজেপিয়ে ভোট পাব তাতকৈ আমি এটা হ'লেও বেছি ভোট পাবলৈ গৈ আছোঁ, সেইটো অসমৰ ৰাইজে সিদ্ধান্ত লৈছে ইতিমধ্যে। গতিকে কোনো ব্যক্তি এই দলৰ কাৰণে গুৰুত্বপূৰ্ণ নহয়। কংগ্ৰেছ দলে দেশৰ বহু প্ৰধানমন্ত্ৰী বনাইছে, কংগ্ৰেছ দলে দেশত বহুত ৰাজ্যত মুখ্যমন্ত্ৰী বনাই পেলাই দীঘলীয়া সময় শাসন কৰিছে, আৰু বহু ৰাজ্যত আমি দীঘলীয়া সময়ৰ কাৰণে ক্ষমতা বাহিৰত আছোঁ। আমি ছত্তীশগড়ত 15 বছৰ ক্ষমতা বাহিৰত আছিলোঁ, আমি ঘূৰি আহিছোঁ। মধ্যপ্ৰদেশত 15 বছৰ ক্ষমতা বাহিৰত থাকি আমি ঘূৰি আহিছিলোঁ। আক্ৰমণ প্ৰত্যাক্ৰমণ চলি থাকিব, কিন্তু দলে আদৰ্শৰ পৰা বিচলিত নহয়, নিয়ম শৃংখলাৰ ক্ষেত্ৰত দলে আপোচ নকৰে। মই সকলোকে আহ্বান জনাইছোঁ, টানেই আহ্বান জনাইছোঁ যে লক্ষ্মণ ৰেখা অতিক্ৰম কৰাৰ পাছত দলীয় শৃংখলাৰ স্বাৰ্থত আপোনাৰ বিৰুদ্ধে কঠোৰ শাস্তিমূলক ব্যৱস্থা ল'বলৈ মোক বাধ্য নকৰিব। নাই, আজি কৈ দিলোঁ, আজিলৈকেতো মই কোৱা নাছিলোঁ, আজি কৈ দিলোঁ, আজি আবেলিৰ পৰা আপুনি চাই ল'ব। আজি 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 মই সভাপতি হিচাপে অসমৰ প্ৰতিগৰাকী দলৰ নিষ্ঠাবান নেতা কৰ্মীকে আহ্বান জনাইছোঁ যে দলৰ এতিয়া নিৰ্বাচনৰ কাৰণে প্ৰস্তুত হৈছে, আপোনালোকৰ সংলাপক লৈ পেলাই এতিয়া দল ব্যস্ত থাকিব নোৱাৰে। আপোনালোকৰ সংলাপ স্ক্ৰিপ্ট আপোনালোকে নিজে ৰাতিপুৱা ঠিক কৰি ল'ব যে কোনবিলাক সংলাপে দলৰ অস্বস্তিত নেপেলায়, আৰু যিবিলাকে এই সংলাপৰ জৰিয়তে দলক অস্বস্তিত পেলাব তেওঁক অস্বস্তিত পেলোৱাৰ দায়িত্ব মোৰ। আনুষ্ঠানিকভাৱে জনাইছোঁ বুলি কৈছে, কাক কাক আচলতে সেই জনোৱা হৈছে, নটিচ দিয়া হৈছে নেকি দলীয়ভাৱে? তেওঁ সকলোকে কৈছোঁ, সকলো দলৰ নেতা কৰ্মী সকলোকে কৈছোঁ যে দলৰ নিয়ম শৃংখলাৰ ক্ষেত্ৰত দল অতি কঠোৰ হ'ব, এই কথা মই কেন্দ্ৰীয় নেতৃত্বকো জনাই দিছোঁ, আৰু এই ক্ষেত্ৰত আমি আপোচ নকৰোঁ। সভাপতি ডাঙৰীয়া, এটা প্ৰশ্ন আছে, ইতিমধ্যে দেখা পোৱা গৈছে পূৰ্বতে সৰুপথাৰ ব্লক কংগ্ৰেছৰ সভাপতি আইনৰ ওচৰত কাষ চাপিছিল, আৰু একেধৰণে যোৱাকালি গোলাঘাট জিলাৰ যিগৰাকী সভাপতি আছিল দাদু টাই, তেখেতে আইনৰ কাষ চাপিছে, আৰু আপোনালোকৰ বিৰুদ্ধে AICCৰ খাৰ্গে ডাঙৰীয়াৰ বিৰুদ্ধে আপোনাৰ বিৰুদ্ধেও তেওঁ আইনৰ কাষ চাপা দেখা পোৱা গৈছে, সেই সম্পৰ্কে আপুনি কি ক'ব? বিজেপিটো চিটিং CM বদলাই দিলে, বিজেপিটো চিটিং CM চেঞ্জ হয়, আমাৰ ডিষ্ট্ৰিক্ট।